চাদৰ টানি আজি মোৰ মনটো নষ্টালজিক হৈছে, কাৰণ তেতিয়া আমি চাদৰবিলাক টানোতে এনেকৈ যদি এৰখাই যায় তেতিয়াও হাঁহি থাকোঁ আমি গোটেইকেইজনী লগ লাগি। তেতিয়া আমি ময়দাৰ মাৰ দিব লাগে বুলি নাজানো, হ'লে প্ৰেছাৰ কুকাৰো নাছিলে, গেছো নাছিলে, চৌকাত ভাতৰ চৰুত ৰন্ধা ভাতৰ মাৰেৰে আমি মাৰ দিছিলোঁ। তেতিয়া আমাৰ কাপোৰবোৰ খুব খমখমীয়া হৈছিলে। এতিয়া কিন্তু ময়দাৰ মাৰ দিয়াৰ কাৰণে যথেষ্ট পাতল হৈছে, নিজৰ ইচ্ছামতে ল'ব পৰা জোখত হৈছে। এয়া চাওক প্ৰিয় দৰ্শক, কপাহী কাপোৰবিলাক মাৰ দি খমখমীয়া কৰি লোৱাৰ অভ্যাসটো ভাৰতীয় সমাজত এটি পুৰণি পৰম্পৰা। কিন্তু অতি দুখৰ বিষয়, বৰ্তমান নৱপ্ৰজন্মৰ একাংশই এই অভ্যাসৰ সৈতে পৰিচিত নহয়। বিশেষকৈ পুৰণি চামৰ মাজত আমাৰ দৰে কিছু লোকে এতিয়াও এনেধৰণৰ অভ্যাস কৰে, ঘৰতে কাপোৰবিলাক মাৰ দি লৈ, আৰু অন্ততঃ বিছনা চাদৰ, গাৰু কভাৰ, পঞ্জাৱী চোলা, পায়জামা আৰু চাদৰ মেখেলা এইবিলাক মাৰ দি লোৱা হয়। মই আজি কেইখনমান চাদৰ মাৰ দিম, আপোনালোকক দেখুৱাম। তেনে সাধাৰণ কথা, যিসকলে জানে জনাসকলৰ কাৰণে একো কথাই নহয়, কিন্তু ন শিকাৰুসকল উপকৃত হ'ব, অথবা যিসকলে নাজানে এই বিষয়ে সেইসকলে কিছু কথা জানিব সেইবুলি ভাবিয়েই ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণৰূপে চাব। মাৰ দি খমখমীয়া কৰি লোৱা কাপোৰবিলাক ইস্ত্ৰি কৰোঁতে অলপ কষ্ট হয়, তেতিয়া ট্ৰিক এটা কৰিবলগীয়া হয়। ট্ৰিকটো হৈছে কাপোৰবিলাকত অলপ অলপ ঠাণ্ডা পানী ছটিয়াই ল'ব লাগে, অথবা এখন কাপোৰ তিয়াই লৈ মুচি যাব লাগে, তাৰপিছত ইস্ত্ৰি কৰিব লাগে। তেতিয়া কাপোৰবিলাক অলপ সেমেকি সেমেকি থাকে, তেনেকুৱা সেমেকি থকা কাপোৰবিলাক এইদৰে ফেনৰ তলত আকৌ মেলি দিব লাগে যাতে কাপোৰখিনি শুকাই যায়। এতিয়া মই ইস্ত্ৰি কৰাৰ পিছত কাপোৰখিনি ফেনৰ তলত মেলি দিছোঁ, কাপোৰখিনি এনেকৈ শুকাই যাব। এবাটি ময়দা লৈ লৈছোঁ, ময়দাখিনিত পানী মিহলাই লৈছোঁ। পানী মিহলাই লোৱাৰ পিছত হাতেৰে ময়দাখিনি যিমান পাৰোঁ সিমান পানীৰ সৈতে মিহলাই লৈছোঁ যাতে গুটি নাথাকে। তাৰপিছত ময়দাখিনি গেছত উঠাই দিছোঁ। এতিয়া ময়দাখিনি যেতিয়ালৈকে নিসিজে তেতিয়ালৈকে ময়দাখিনি লৰাই থাকিব লাগিব যাতে ময়দাখিনি তলিত লাগি নধৰে আৰু লদা হৈ নাযায়। এইদৰে ভালদৰে সিজাই ল'ব লাগিব। এতিয়া ঠাণ্ডা হ'বলৈ এৰি দিম, মই গেছটো অফ কৰি দিছোঁ। এয়া চাওক, চুব পাৰিছোঁ। একেদিনাই চাদৰ ধুই মই মাৰ দিব নোৱাৰোঁ, সেইকাৰণে যেতিয়াই সময় পাওঁ তেতিয়াই দুই এখন চাদৰ ধুই ধুই শুকুৱাই জাপি থৈ দিওঁ। যিদিনা মাৰ দিওঁ সেইদিনা একেলগে উলিয়াই এইদৰে লৈ লওঁ। এই আটা চলা চালনীখন মই কেৱল মাৰ দিয়া কামতহে ব্যৱহাৰ কৰোঁ। এতিয়া বাল্টিত বহুৱাই লৈছোঁ, সিটো বাল্টিৰ পৰা কাপোৰখিনি মই আঁতৰাই লৈছোঁ। এতিয়া এই বাল্টিটোত পানী ভৰাই মই এখন এখনকৈ চাদৰ জুপুৰিয়াই তিয়াই তাৰপিছত মাৰ দিম। সিজাই লোৱা ময়দাখিনিৰ পৰা এটা জোখমতে মই ময়দা অলপ এনেকৈ লৈ লৈছোঁ চালনীৰ ওপৰত। তাৰপিছত চালনীখনৰ ওপৰত আকৌ পানী ঢালি মই যিমান পাৰোঁ সিমান হাতেৰে মিহি কৰি চালনীৰ তললৈ ময়দাখিনি চাকি ল'ম। চাকনিখনত যিমানখিনি ময়দা লোৱা হৈছে সিমানখিনি ময়দা পাৰিলে এইদৰে ভালদৰে ফেটি গোটেইখিনি চাকি ল'ব লাগে। তাৰপিছত পানী এইদৰে মিহলাব লাগে। এয়া চাওক, চাউল ধোৱা পানীৰ নিচিনা হ'ব লাগে, তাতোকৈ যদি ডাঠ হয় তেতিয়াহ'লে মাৰখিনি খুবেই কাঢ়া হ'ব। কাৰণ চাদৰবোৰ এনেই ধুই থ'লেও চাদৰত আগৰ মাৰ থাকেই। এতিয়া চাদৰখিনি মই পানীত জুবুৰিয়াই এইদৰে চেপি আকৌ মাৰত জুবুৰিয়াই দিছোঁ। এবাৰ লোৱা মাৰখিনিত এইদৰে দুখন বা তিনিখন চাদৰহে মাৰ দিব পাৰি, তাতকৈ বেছি মাৰ দিলে চাদৰবিলাকত মাৰ নালাগিব, নষ্ট হ'ব। গতিকে মই তিনিখন তিনিখনকৈ চাদৰ এনেকৈ এতিয়া মাৰ দি ল'ম। চাদৰকেইখন মাৰ দি চেপি লোৱাৰ পিছত সেইখিনি পানী মই পেলাই নিদিওঁ, সেই মাৰ পানীখিনিৰ ওপৰতে আকৌ নতুন মাৰ মিহলাম। এয়া চাওক, একেবাৰে পানী হৈ গ'ল। এতিয়া নতুন মাৰ ইয়াৰ ওপৰতে দি আকৌ মিহলাই ল'ম। প্ৰিয় দৰ্শক, ৰূপাঞ্জলি ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ৰঙা আখৰৰ ছাবস্ক্ৰাইব শব্দটো চুই দিওঁতে কাষতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। ৰূপাঞ্জলি ৰঙানৈ ইনষ্টাগ্ৰাম, ৰূপাঞ্জলি ৰঙানৈ ফেচবুক পেজ যদি আপুনি প্ৰথমবাৰ চাইছে, এতিয়াও যদি লাইক আৰু ফ'ল' কৰা নাই তেন্তে প্লিজ লাইক আৰু ফ'ল' কৰি দিয়ক, তেতিয়া আমাৰ প্ৰত্যেকটি নতুন আপডেট পাই থাকিব। জোৰকৈ জোকাৰি জোকাৰি মেলিব লাগিব।
এবাটি ময়দাতে ইমানখিনি মার হল যিখিনি মারত মই পাতল পাতলকে কেবাখনো চাদৰত মার দিলু এয়া পাতল চাদৰখিনি খমখমিয়াকে শুকাই গল এক ঘণ্টাৰ ভিতৰতে ৰদ খুব ভাল ৰদ উঠিছে এইকেইখন শুকালে পাতলকেইখন এইখিনি চাদৰ শুকালে মই এতিয়া ভাজ কৰি লৈছোঁ ইয়াৰ পিছত চাদৰখিনিত অলপ অলপ পানী ছটিয়াই মই পিছত ইস্ত্ৰি কৰি ল'ম কিন্তু আমি সৰুতে যেতিয়া স্কুল পঢ়িছিলোঁ ক্লাছ এইটৰ পৰা চাদৰ মেখেলা পিন্ধিব লগা হৈছিলে তেতিয়া আমি চাদৰবিলাক ইস্ত্ৰি কৰিব জনা নাছিলোঁ কৰাও নাছিলোঁ তেতিয়া অঙঠাৰ ইস্ত্ৰি আছিলে আমি চাদৰবিলাক কেনেকৈ ভাজ কৰিছিলোঁ মাৰ দিয়াৰ পিছত তাকে মই এতিয়া দেখুৱাম এয়া চাওক চাদৰবোৰ আমি এনেকৈ আগবিলাক এনেকৈ সমানে মিলাই লৈছিলোঁ আৰু দুফালৰ পৰা দুজনে টানিছিলোঁ এনেকৈ দুফালৰ পৰা দুজনে টানিছিলোঁ ক্ৰছ কৰি এনেকৈ টানিছিলোঁ এনেকৈ ইস্ত্ৰি নকৰিলেও হৈ যায় তাৰপিছত আমি চাদৰবিলাক খুব ভালকৈ এনেকৈ ভাজ কৰি গাৰুৰ তলত থৈ দিছিলোঁ গাৰুৰ তলত থোৱা চাদৰে আমি স্কুল যাব পাৰিছিলোঁ প্ৰিয় দৰ্শক ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু মতামত দিয়ক আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ মই ৰূপাঞ্চলে বিদায় ললোঁ নমস্কাৰ আজি 13খন চাদৰ মাৰ দিলোঁ আৰু কেইখনমান চাদৰ এতিয়াও আছে সেইখিনি পিছত ৰদ দিলে মাৰ দিম